গুড মৰ্ণিং গাইজ এণ্ড ৱেলকাম বেক টু মাই চেনেল। মই এতিয়া আছোঁ ঘৰৰ পিছফালে আৰু মই এতিয়া শুই উঠিছোঁ। এতিয়া সময় হৈছে 5:30 আৰু মই আজি কি বুলি লগাম চাওক। এইটো হ'ল মধুৰী পুলি, আজি এইটোকে লগাম। আৰু এতিয়া পুলিটো লগোৱাৰ আগে আগে এপাক ৰাস্তা ফালৰ পৰা আহোঁ বলক। মই এতিয়া আছোঁ ৰাস্তাত আৰু মই আছোঁ এই তিনিআলিটোৰ ওচৰত যোনটোত মই সদায় ৰৈ থাকোঁ বলক। আৰু অলপ আগৰ পৰা আহোঁ, আজি উঠা দেৰি হ'ল সেইবাবে বেছি দূৰ নাযাওঁ আজি। আজি চাৰিআলিৰ পৰা এপাক ঘূৰি আহোঁ বলক, এইফালে যাম। এতিয়া মই পালোহি আমাৰ তিনিআলিৰ ৰাস্তাটো। এতিয়া ইয়াৰ পৰা যামগৈ আৰু ঘৰলৈ। ঘৰত গৈ গছৰ পুলিটো ৰুম। মই আহি এইখিনিতে ৰ'লোঁ, এতিয়া ঘৰত গৈ গছৰ পুলিটো ৰুম কৰিব লওক। এইটো হ'ল মধুৰী পুলি, এইখন হ'ল হাতুৰী। এতিয়া এইখনৰে মাটিখিনি খান্দিব লাগিব, মাটিখিনি গাঁতটো খান্দি মধুৰী পুলিটো ৰুব লাগিব। এইখিনিতে জেগা অলপ আছে, প্ৰথমতে গাঁতটো খান্দি লওঁ, তাৰপিছত তাৰপিছত মধুৰী পুলিটো ৰুই দিম। গাঁতটো খান্দি হৈ গ'ল, এতিয়া পুলিটো ৰোৱাৰ আগত সাৰ অলপ মিলাব লাগিব। কেঁচুসাৰ মিলাম, আমাৰ ঘৰত কেঁচুসাৰ আছে, আমাৰ আইতাই বনায় কেঁচুসাৰ। বলক কেঁচুসাৰ অলপ লৈ আহোঁ। এয়া আমাৰ আইতাই কেঁচুসাৰ বনাই আছে। কেঁচুসাৰ কেনেকৈ বনাইছে এবাৰ কৈ দিয়ক। পেলনীয়া যাব, গোবৰ, তাৰপিছত খাংখেৰ, কেঁচৰ পাত, শাক পাচলিৰ বাকলি চব মানে গোবৰ মিক্স কৰি দি টেংকিত ভৰাই দিওঁ। টেংকিত ভৰোৱাৰ পিছত 3 মাহৰ পিছত মানে শাকো কেঁচু দিওঁ। কেঁচু দিয়াৰ পিছত 3 মাহৰ পিছত চালিব হ'লে, চালি পিনে মই বস্তাত ভৰাই আছোঁ। এতিয়া অলপ ইয়াতে দিয়ক, পুলিটো ৰুব লাগিব, ভৰাই দিয়ক। অলপ দিলে হ'ব, অকণমান দিম দিয়ক। কালি দিয়া হৈ আছে নেকি? হ'ব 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 দিয়ক। এতিয়া কেঁচুসাৰ বনোৱা টেংকিটো আপোনালোকক এবাৰ দেখুৱাই দিওঁ। এইটোৱে হ'ল কেঁচুসাৰ বনোৱা টেংকিটো। ইয়াত আপোনাৰ খেৰ চেৰ থৈ দিছে, ইয়াত আকৌ গোবৰ পানী দিব, তাৰপিছত ইয়াত কেঁচু দিব। আমাৰ ইয়াত জেনেৰেল কেঁচু নহয়, সেয়া কেঁচুটো অলপ বেলেগ। ইয়াত খেৰ দিছে, ইয়াত আকৌ শাক পাচলি জাবৰো দিব পাৰে, তাৰমানে শাক পাচলিৰ বাকলি, শাক পাচলিৰ বাকলি। গোবৰ গোবৰ ইয়াতে দিব পাৰিবনে? ইয়াতে দিব পাৰিব, বাহিৰত লৈ নালাগে সাৰখিনি। আৰু কেঁচু কেইটা দিব লাগিব, কিমান দিনৰ পিছত? 3 মাহমানৰ পিছত চালিব হ'ব, কেঁচু দিব লাগিব অনা অহাৰ পিছত। এইখিনিত কেঁচু আছে নে? এতিয়া কেঁচু আছে, এইখিনিত আছে ন? কেঁচু আছে। ইয়াত থকা প্ৰতিটো কেঁচুৰ দাম 1 টকা। ইয়াত প্ৰথম আপোনাৰ 700 মান কেঁচু দিছিলে, তাৰপিছত বাঢ়ি গৈছে আৰু আছে, বহুত কেঁচু আছে এতিয়াও, 1500 মান কেঁচু আছে চাগে। এটা কেঁচুৰ দাম 1 টকা, ভাবি চাওকচোন। চাওক এইটো কেঁচু, এইটো এইটো কেঁচু, আৰু আছে, আৰু বহুত কেঁচু আছে। আপুনি তলত যদি খান্দি চায় এনেকৈ, আৰু বহুত কেঁচু ওলাব চাগে, এইবিলাক গোটেই কেঁচুৱে ভৰি আছে। এতিয়া গছৰ পুলিটো ৰুওঁ, মধুৰী পুলিটো। এতিয়া সাৰখিনি প্ৰথমতে ইয়াত মিলাব লাগিব, এইখিনি মাটিত মিলাব লাগিব সাৰখিনি। এয়া আপোনালোকে দেখিছে বগা বগা, যিকোনো বস্তু দিব পাৰিব, যিকোনো মানে শাক পাচলি, যিকোনো খেতি কৰিলে ঘৰত। আৰু এতিয়া ভিটামিন বুলি কৈছে। এতিয়া সাৰ মিলাই ল'লোঁ, সাৰ মিলাই অলপ প্ৰথমতে তলত দিলোঁ, বাকীখিনি ওপৰত দিম। এতিয়া এইটো ফালিব লাগিব।
মধুৰি পুলিটো ৰোৱা হৈ গ'ল এতিয়া ইয়াত পানী দিব লাগিব তো পানীখিনি আনিলোঁ মধুৰি পুলি ৰোৱা হৈ গ'ল কমপ্লিট এতিয়া পাৰিলে ভিডিঅ'টো লাইক এটা কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব।